অসম নর্থ ইষ্টৰ ডিজিটেল প্লেটফর্মলৈ সকলোকে স্বাগতম জনাইছো। এটা বিশেষ খবৰ লৈ আহিছো যিটো বিষয়ে উজনি অসমত প্ৰায়ে শেহতীয়াকৈ চৰ্চা হৈ আছে, আৰু সেইটো হৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আগন্তুক নিৰ্বাচনত উজনি অসমৰ পৰা নিৰ্বাচন খেলিব নেকি। বিশেষকৈ যোৰহাট জিলাক কেন্দ্ৰ কৰি এই চৰ্চা চলি আছে যে শেহতীয়াকৈ মুখ্যমন্ত্ৰীগৰাকী যোৰহাটলৈ সঘন আগমন হৈছে। প্ৰতি মাহতে প্ৰায় তেখেত যোৰহাটলৈ আহি ইয়াতে নিশা কটায় বা বিভিন্ন উন্নয়নমূলক আঁচনি ইত্যাদি লৈছে, আৰু ইয়াৰ পিছত বৰ্তমান এই চৰ্চা আৰম্ভ হৈছে যে আগন্তুক নিৰ্বাচনত মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি। এই কথা আমি কোৱা নাই, এই কথা চৰ্চা হৈছে বিশেষকৈ উজনি অসমৰ শেহতীয়াকৈ গঠন হোৱা উজনি অসম সুৰক্ষা পৰিষদ, যাৰ সভাপতি হৈছে দয়ানন্দ বৰগোহাঁই ডাঙৰীয়া, তেখেত আমাৰ সৈতে আছে। তেখেতৰ পৰাই জানিম পোনপটীয়াভাৱে বহুকেইটা বিস্ফোৰক মন্তব্য তেখেতে কৰিছে, যে আপুনি কথা পাতিছিলোঁ কিছু সময় আগত, আপুনি কৈছিলে যে সেই কথাকেইটা অলপ ক'ব নেকি, যে কি চলি আছে দৰাচলতে ৰাজনীতিত, যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সঁচাকৈ উজনি অসমত অতি গুৰুত্ব দিছে কিয়? প্ৰথম কথাটো হ'ল প্ৰেজেণ্ট ডে পলিটিক্সত ইন আছাম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইজ দি ওৱান অফ দ্য মোষ্ট ডাইনেমিক এণ্ড এ মোষ্ট মানে ফাচাইটেড ফৰ হিজ কজ। তেওঁ এজন মুখ্যমন্ত্ৰী, ইমান মানে গতিশীল মুখ্যমন্ত্ৰী এজন আমি পাইছোঁ, ইট ইজ ভেৰি লাক ফৰ আছ, উই আৰ লাক ইয়ে নাও। আজি অলপ দিনৰ পৰা দেখিছোঁ তেওঁ উজনি অসমটো অলপ বেছি ভাল পায়, ইয়ালৈ আহে, আহি যোৰহাটত থাকে, ৰাতিপুৱা ব্ৰেকফাষ্ট কৰে, ইয়াৰ ল'ৰা ছোৱালীৰ লগত কৰে, অভিভাৱকসকলৰ লগত কৰে, অন্য কিবা কিবি কৰে, এইবোৰ কৰা আমি দেখিছোঁ। এতিয়া আমি কেনেকৈ ক'ম যে তেওঁ যোৰহাটৰ প্ৰেমত পৰিছে? যদি যোৰহাটৰ প্ৰেমত পৰিছে নিশ্চয় কজ লাগিব, যদি যোৰহাট বিয়া পাতিব পৰা অৱস্থাত আছিলে তেওঁ ঋণিকীক নিশ্চয় এৰিলেহেঁতেন, তো সেইটো বেলেগ কথা। কিন্তু কথাটো হ'ল যে তেওঁ যোৰহাটৰ ইমান প্ৰেমত পৰাৰ কাৰণটো নিশ্চয় আমি ৰাজনৈতিক বুলি ভাবিছোঁ, আৰু ৰাজনৈতিক বুলি ভবাৰ কাৰণে আমাৰ মানুহবোৰে আলোচনা কৰে, মাৰ্কেটত আলোচনা কৰে, এই এইবাৰ হিমন্তই যোৰহাটত খেলিব নেকি, আমাকে সোধে, আমি কওঁ যে আৰে ভাই হিমন্তক প্ৰেডিক্ট কৰিব পাৰিবি, সেইটো কেলৈ ভাবিছোঁ, নহয় বোলে তেওঁ ইমানকৈ আহি থাকে ইয়ালৈ, ইয়াত থাকে মেলে হৰত আহিলে থাকিয়ে যায় জেনেৰেলি, আৰু লাচিতৰ মৈদামটো তেওঁ নিজে বিচাৰি গুচাৰি উলিয়াই 150 crore খৰচ কৰিম বুলি, 150 ফুট কৰিম বুলি কৰিছে, আৰু এই কালিনে পৰহি আহোঁতেও লাচিত চাই গৈছে, আলোচনা হৈছে কিবা হৈছে, যোৰহাটৰ ৰাজবাৰীখনতো তেওঁ নতুন প্ৰজেক্ট ল'ম বুলি কৈছে, ল'ম বুলি কৈ গৈছে। আমি কৈছিলোঁ ইয়াত 400 বিঘা মাটি আছিল, পাৰিলে অলপ ডাঙৰকৈ লওক, তেওঁ 12 বিঘা ল'ম বুলি কৈছে নাই মোমাইতকৈ কণা মোমায়ো ভাল, সেইটো পাৰিলে আপোনালোকে যোৰহাটৰ মানুহ যেতিয়া ক'ব যে এইটো অলপ ডাবল কৰি দিয়া, ল'ৰা ছোৱালীবোৰে অলপ ভাল পাব, আৰু 400 বিঘাৰ ৰাজধানী আছিলে, ধেমালি কথা নহয়। 21টা সমষ্টিৰ কথা আপুনি কৈছিলে, উজনি অসমৰ, উজনি অসমৰ 21টা সমষ্টিত আহোম ভোটাৰ্ছ অলপ বেছি, এই আহোম ভোটাৰখিনি হয় ভাগ ভাগ কৰি দিব লাগে, নহয় ইহঁতি যাতে তেওঁৰ পক্ষত থাকে সেইটো কৰিব লাগে, সেইটো এটা কাৰণ, যিটো কাৰণে তেওঁ এইফালে আহিলেই দুজন মানুহ কেতিয়াও লগ নেৰে, তৰংগ গগৈ আৰু হেৰি আমাৰ পবিত্ৰ মাৰ্গেৰিতা, পবিত্ৰ মাৰ্গেৰিতা সাংস্কৃতিৰ মানুহ, কিন্তু তেওঁকতো ৰাজ্যসভালৈ পঠিওৱা হ'ল, এনেই কথাটো কৈছে। গতিকে এই তৰংগ গগৈৰ লগত থাকে নাহৰকটীয়াৰ MLA, তৰংগ গগৈ আৰু পবিত্ৰ মাৰ্গেৰিতাক তেওঁ হুঁৱে বাঁৱে থাকে, কেলৈ থাকে মই সুধিছোঁ আপোনাক, আপুনি কওকচোন, মই কেনেকৈ ক'ম কথাটো? কথাটো আমাৰ ইয়াত চৰ্চা চলে যে আহোম ভোটাৰ্ছ হেৰি কৰিবৰ কাৰণে, উইন অভাৰ কৰিবৰ কাৰণে এওঁলোক দুজনক তেওঁ লৈ ফুৰে আৰু তেওঁলোকৰ যোগেদি অলপ কাম বনো কৰে। ইভেন এনেকুৱা কথাও চৰ্চা হয় যে ডিব্ৰুগড়ত কিবা কাম কৰিবলৈ হ'লে ইট মাষ্ট বি এগ্ৰিড বাই তৰংগ, এনেকুৱা কথাও মানুহে কোনোবাই কয়, তো আমি তেনেকুৱা পোৱা নাই, যদি তেনেকুৱা হয় তেতিয়া সাংঘাতিক কথা, ডিব্ৰুগড় MLA আছে, আটাইতকৈ ছিনিয়ৰ MLA আছে, গতিকে ডিব্ৰুগড় MLA কথা নুশুনে, তৰংগ নতুন কাহ MLAজনৰ কথা লগাই যদি সঁচা হয়, নাই বুজা কথাটো, গতিকে ডাইনেমিক এজন মুখ্যমন্ত্ৰী 17-18 বছৰ আগতে কেবিনেট মন্ত্ৰী হৈ থকা এজন মন্ত্ৰী আপুনি কেনেকৈ পাৰিব, নোৱাৰিব। এতিয়া যে মূল কথালৈ আহোঁ, যে মুখ্যমন্ত্ৰীগৰাকীয়ে যদি উজনি অসমৰ পৰা প্ৰতিনিধিত্ব কৰে, নিৰ্বাচনত অৱতীৰ্ণ হয়, উজনি অসমবাসীয়ে নিশ্চয় বহুত ভাল পাব, আপোনালোকে কি ভাবে? বিৰাট ভাল পাম,
বিৰাট ভাল পাম আৰু কেলে বেয়া আৰে উজনিত হেৰি তিনিজন আগৰ দুজন মুখ্যমন্ত্ৰী গগৈটো এই যোৰহাটৰ মুখ্যমন্ত্ৰী হয়নে কি কৰিলে গগৈ তিতাচৰ শইকীয়াই পাত্তাই নাপালে গণশত্ৰু হৈ গুচি গ'ল সেইটো বেলেগ কথা সৰ্বানন্দ সোণোৱাল উজনি অসমত কি কি কৰিলে গতিকে এতিয়া এওঁ হৈ নামটো নামনিৰ কোনে উজনিৰ কাম বেছি কৰিছে নে নাই কৰিছে গতিকে আমি বেয়া পাম নেকি কি কয় আপুনি মানুহ মাৰিব আমি ভাল পাম আৰু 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 বিশেষকৈ যিসকল আহোম পলিটিক্সৰ কথা কৈ থকা হৈছে তিনি গগৈক লৈ চৰ্চা হৈছিলে আজি কেইমাহমান পূৰ্বে আমি দেখিবলৈ পাইছোঁ সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছিলে আৰু বিশেষকৈ উজনি অসমত আহোম ভোটাৰসকলৰ এক আধিপত্য আছে সেই আহোম ভোটাৰসকলে যিহেতু আপোনালোকে যিটো উজনি অসম সুৰক্ষা পৰিষদ বিশেষকৈ উজনি অসমৰ সুৰক্ষাক লৈ আপোনালোকে এই সংগঠনটো আপোনালোকে খুলিছে প্ৰতিষ্ঠা কৰিছে ইত্যাদি কথাখিনি আজি কৈছে আমিও কিছু সময়ৰ পিছতে কথাখিনিও জনাম কি কয় সামগ্ৰিকভাৱে আহোম যিসকল ভোটাৰ আছে আহোম যিসকল ভোটাৰ আছে তেওঁ এটা কথা আপুনি কওকচোন এই তিনি গগৈ ফটোখন যে দিছিলে সেইদিনা তাত আৰু মানুহ আছিলে নাই আৰু মানুহ আছিলে বহুত ভাল ভাল মানুহ আছিলে সেই গোটেইবোৰৰ কাৰণে আঁতৰাই তিনিটা গগৈ মুখখন কিয় আনিলে সেই নিউজ কৰা আপোনালোকো নিউজ কৰা মানুহকেইজনো গণ্ডগোল আছে যে কিবা এটা কৰি দেখাওঁ সেইকাৰণে তিনিখন মুখ একেলগে আনি দেখুওৱা হ'ল এতিয়া মোক কওক গৌৰৱ কংগ্ৰেছ এই ইজন গগৈ ৰাইজৰ দলৰ লুৰিণ লুৰিণক দিছেনে লুৰিণ এ জে পি সি বপুৰা উপায় নাপায় গোটেই অসমখন খোজকাঢ়িছে যেনে তেনে মই এম পি এটা হ'ব লাগে হয়নে তাৰ বাহিৰে তেওঁ যিমান লক্ষ্যৰ উদ্দেশ্য পিন পইণ্টিং আছে নেকি ৰাইজৰ দলৰ উদ্দেশ্য পিং পইণ্টিং আছে নেকি তেওঁ ঠিকেই কৈছে পিং পং বল এই উঠে এই নামে এই কৰে আমুক কৰে সোৱণশিৰি ধৰে গ'ল সেইটো ইটো ধৰে গ'ল সেইটো এইটো কি কয় এইটো গেট কি গেট এখন আলিবাটৰ গেটখন টোল গেট ধৰিলে এখন তেওঁ ঘৰে আৰু এৰে ধৰে আৰু এৰে গতিকে তেওঁৰ লক্ষ্য ক্লিয়াৰ নহয় মই আপোনাক এটা কথা সুধিব বিচাৰোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যদি উজনিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হয় বুলি যদি কথাটো প্ৰচাৰ হয় বা ওলাই যায় তেতিয়া এটা এটা চৰ্চা হয় যে কেম্পেইনৰ দৰকাৰেই নহ'ব উজনি অসমত যে বিজেপিয়ে অধিকাংশ সমষ্টিয়ে দখল কৰিব পাৰিব কথাটো কিমান দূৰ আপোনালোকে ভাবে এইটো কেম্পেইন দৰকাৰ নহ'ব এইটো বেলেগ কিন্তু তেওঁৰ ক্ষেত্ৰত কেম্পেইনৰ দৰকাৰ নহ'ব পাৰে বাকীবোৰ ঠাইত লাগিব ওলা তেওঁৱে যাব লাগিব তেওঁৱে যাব লাগিব নহ'লে দিগদাৰ হ'ব না হয়নে নহয় আৰু আপোনালোকে নিজা যিহেতু ৰাজনীতিৰ বহুতখিনি তথ্য পাতি আপোনালোকৰ ওচৰত থাকে গতিকে কেতিয়ালৈ তেখেত উজনি অসমৰ পৰা নিৰ্বাচনত খেলিব পাৰে ছাব্বিছ আমি ইণ্টাৰভিউ লৈছিলোঁ তেখেতে আজিৰ পৰা এদিন পূৰ্বে কৈছিলে যে জীৱন কচুপাতৰ পানীৰ দৰে যে থাকোনে নাথাকো ঠিকানা জীয়াই থাকোনে নাথাকো লোকসভা নিৰ্বাচন প্ৰসংগত কৈছিলে যে এপ্ৰিলত নিৰ্বাচন হ'ব এতিয়াই যদি আমি প্ৰাৰ্থীৰ কথা কওঁ বা ইত্যাদি কথাবিলাক কওঁ প্ৰাসংগিক নহ'ব মই মাত্ৰ কাইলৈ পৰহিলৈ আগন্তুক দুটা দিনৰ কথাই চিন্তা কৰোঁ তেনে এটা ভাষ্য তেখেতে আগবঢ়াইছিলে আৰু বাৰম্বাৰ কৈছিলে যে জীৱন কচুপাতৰ পানী কাক ইংগিত কি কৈছিলে আমি বুজি পোৱা নাছিলোঁ তেওঁতো অলপ বেছি কৈছে দুদিন তিনিদিনৰ কথা কৈছে আমিতো নেক্সট আৱাৰ্চটো কথা ভাবোঁ এতিয়া ওলাই যাওঁতে মৰি যাব নাই বুজা কথাটো তেওঁতো অলপ কনফিডেঞ্চ আছে কাৰণে দুই তিনিদিনৰ কথা কৈছে আচল কথাটো হ'ল যে হি ইজ এ ভেৰি মানে ডাইনেমিক ক্লেভাৰ বয় মই বয় বুলিয়ে কৈছোঁ হি ইজ এ ডাইনেমিক ক্লেভাৰ বয় তেওঁ দুটা আহোম মানুহে ট্ৰেইনিং দিছে হিতেশ্বৰ শইকীয়া আৰু গগৈ তৰুণ গগৈ দুটা ছশ বছৰ ৰাজত্ব কৰা মানুহে ট্ৰেইনিং দিয়া মানুহটো তাতে বামুণ মানুহ কিমান টেঙৰ হ'ব আপুনি মাৰিব বোলক যে যি আপোনালোকে গঠন কৰিছে উজনি অসম সুৰক্ষা পৰিষদ কি কিখিনি আপোনালোকৰ লক্ষ্য উদ্দেশ্য আমাৰ ইয়াত ৰাজনীতি এম এল এ এম পিৰ কথা এতিয়া অহা নাই আমি নিজৰ কঁকালটো অলপ শকত কৰিবলৈ যত্ন কৰিছোঁ যাতে আমি কোৱা কথাটো কোনোবাই অ' আমুকে কৈছে এনেকৈ বুলি ভাবে সেইটো কেনেকৈ কৰিব লাগে আমি অলপ চলপ জানো এক নম্বৰ তাৰপিছত আমাৰ মূল দাবী কেইটামান আছে এটা দাবী আমি আমাৰ এৰিয়াটো ইনাৰ লাইন বিচাৰি দিছোঁ এশ বছৰ নোহোৱা মানুহে অসমত মাটি উজনি অসমত মাটি কিনিব নালাগে বুলি কৈছোঁ আমি ইমান কোটি কোটি টকা ৰাজভঁৰাললৈ দিছোঁ তো আমাক আমি কৈছোঁ যে আমাক এঘাৰখন জিলকৰ বাইছ হাজাৰ কোটি টকা আমাক দিয়া আমি খেতিয়কবোৰক মেকানাইজ কৰোঁ এইটো দিছোঁ সেইকেইটা আৰু দৌল দেৱালে এইবোৰ অলপ সংৰক্ষণ কৰিব লাগে নহ'লে বেয়া কথা হ'ব বহুত বহুত ধন্যবাদ থেংক ইউ হয় আৰু ইতিমধ্যে কিছুমান কথা যি চৰ্চা হৈ আছে ৰাজনীতিৰ আঁৰৰ যিবোৰ কথা সেই তাৰ কিছু ইংগিত আজি আমি আগবঢ়ালোঁ অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উজনি অসমৰ পৰা আগন্তুক নিৰ্বাচনত প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হোৱাৰ যে পূৰ্ণ সম্ভাৱনা আছে
সেই কথা কিন্তু বর্তমান ব্যাপকভাবে উজনি অসমত চর্চা হয়েছে। ধন্যবাদ।